नमस्कार बंधुसকল, আমার টেক পাপো চ্যানেলৰ নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আৰু এই ভিডিওটোৰ জৰিয়তে আপোনালোকক চৰকাৰে অৰ্থাৎ কৃষকসকলৰ বাবে আগবঢ়োৱা তিনিটা বিশেষ বহুত ভাল খবৰৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। সো ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ ভালদৰে চাই থাকিব আৰু জানিব পাৰিব। প্ৰথমতে আপোনালোকক আৰু এটা ভাল খবৰ জনাইছো যে পিএম কিষাণ সন্মান নিধিৰ যোজনাৰ জৰিয়তে যিটো কৃষকসকলক 2000 কৈ টকা দি আছিলে, এইবাৰ অর্থাৎ 10 নম্বৰৰ যিটো কিস্তি, সেই 10 নম্বৰৰ কিস্তিটো ডিসেম্বৰৰ 15 তাৰিখে ৰিলিজ কৰা হ'ব। আৰু আগত যেনেকৈ আপোনালোকে 2000 টকাৰ পাইছিল, এইবাৰ 10 নম্বৰ কিস্তিটোত আপোনালোকে 2000 টকাৰ পৰিৱৰ্তে 4000 টকা লাভ কৰিব বুলি ইতিমধ্যে প্ৰকাশ পাইছে। লগতে এই পিএম কিষাণ সন্মান নিধি যোজনাৰ লগত জড়িত তিনিটা ভাল বেনিফিটৰ বিষয়ে এই ভিডিঅ'টো জনাবলৈ চেষ্টা কৰিছোঁ। চব প্ৰথমটো হৈছে পিএম কিষাণ ক্ৰেডিট কাৰ্ড। দেখিছে আপোনালোকে পিএম কিষাণ ক্ৰেডিট কাৰ্ড এইবাৰ চৰকাৰসকলে প্ৰদান কৰিব কৃষকসকলক। ঠিক আছে, এই পিএম কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে আপোনালোকৰ কেনেকুৱা সুবিধা লাভ কৰিব এইটো চাওক। আপোনালোকে চৰকাৰে কিছুমান আৰ্থিক অনুদান আগবঢ়ালে আপোনালোকে পিএম কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তে লাভ কৰিব, বা আপোনালোকৰ যদি কিবা লোনৰ দৰকাৰ আছে কৃষি লোনৰ, তেতিয়াহ'লে আপোনালোকে এই পিএম কিষাণ ক্ৰেডিট কাৰ্ডৰ জৰিয়তেও আপোনালোকে কৃষি লোন এপ্লাই কৰিব পাৰিব। অৰ্থাৎ যিটো আপোনালোকৰ এমাউণ্ট হয়, সেই এমাউণ্টটো পিএম কিষাণ ক্ৰেডিট কাৰ্ডটো জমা কৰাৰ সুবিধা লাভ কৰিব। আৰু দ্বিতীয় যিটো বেনিফিট হৈছে, দ্বিতীয় বেনিফিট হৈছে আপোনালোকে পিএম কিষাণ মানধন যোজনা। ঠিক আছে, এই যোজনাৰ জৰিয়তে কেনেকুৱা ধৰণৰ সুবিধাসমূহ লাভ কৰিব চাওক। এই যোজনাৰ জৰিয়তে আপোনালোকে যিটো কৃষকৰ যিটো পেঞ্চন, অৰ্থাৎ আপোনালোকৰ যদি এই পিএম কিষাণ সন্মান নিধিৰ যোজনাত অন্তৰ্ভুক্ত এজন কৃষক, তেতিয়াহ'লে আপোনালোকে 60 বছৰৰ পিছত আপোনালোকে চৰকাৰৰ ফালৰ পৰা কৃষক পেঞ্চন লাভ কৰিব। অৰ্থাৎ প্ৰতিজন ব্যক্তিয়ে 3000 টকাকৈ মাহে চৰকাৰৰ ফালৰ পৰা 60 বছৰৰ পিছত লাভ কৰিব, যিসকল ব্যক্তি এই পিএম কিষাণ সন্মান নিধিৰ যোজনাত অন্তৰ্ভুক্ত থাকিব। আৰু এইসকল ব্যক্তি 18 বছৰৰ পৰা 40 বছৰৰ ব্যক্তিসকলে এই পেঞ্চন যোজনাত নাম অন্তৰ্ভুক্ত কৰিব পাৰে। আৰু তেখেতসকলৰ যেতিয়া 60 বছৰ হৈ যাব, 60 বছৰৰ পিছত চৰকাৰে প্ৰতি মাহে 3000 টকাকৈ এই পিএম কিষাণ সন্মান নিধিৰ জৰিয়তে পিএম কিষাণ মানধন যোজনাত অন্তৰ্ভুক্ত কৰি আপোনালোকক প্ৰদান কৰিব। চ' এইটো এটা কৃষকসকলৰ কাৰণে ভাল খবৰ। লগতে এইবাৰ পিএম কিষাণ আইডি কাৰ্ড প্ৰদান কৰা হ'ব। ঠিক আছে, এই যিটো পিএম কিষাণ আইডি কাৰ্ড, এই কাৰ্ডটোৰ জৰিয়তে আপোনালোকৰ কেনেকুৱা লাভ হ'ব চাওক। এই কাৰ্ডটোত আপোনালোকৰ এনেকুৱা এটা কাৰ্ড আইডি কাৰ্ড বনাই দিব যে পিএম কিষাণ আইডি কাৰ্ড এনেকুৱা ধৰণৰ হ'ব যে আপোনালোকক সেই আইডি কাৰ্ডটোত আপোনালোকৰ সকলোখিনি ডিটেইলছ থাকিব। মাটি কিমান আছে বা কি কি আপোনালোকে কেনেকুৱা ধৰণৰ খেতি কৰে, সকলোখিনি এটা এটা আপোনালোকক আইডি কাৰ্ড প্ৰদান কৰিব। আৰু এই আইডি কাৰ্ডটোতে আপোনালোকৰ কৃষকৰ সকলোখিনি ডিটেইলছ পোৱা যাব। এই আইডি কাৰ্ডটো থাকিলে আপোনালোকৰ কেনেকুৱা সুবিধা হ'ব, যেতিয়া আপোনালোকে ধৰি লওক কিবা ফাৰ্মিঙৰ কাৰণে এপ্লাই কৰিছে, কিবা আৰ্থিক সাহাৰ্য বিচাৰে, তেতিয়াহ'লে এই পিএম কিষাণ আইডি কাৰ্ডটো থাকিব লাগিব। আৰু এই আইডি কাৰ্ডটোৰ জৰিয়তে আপোনালোকক বিভিন্ন ফাৰ্মসমূহো আপোনালোকক বনাবৰ কাৰণে চৰকাৰে সাহাৰ্য প্ৰদান কৰিব। লগতে প্ৰুফ হিচাপে আপোনালোকক পিএম কিষাণ আইডি কাৰ্ড লাগিব। ঠিক আছে, এই তিনিটা ভাল সুবিধা কৃষকসকলৰ কাৰণে চৰকাৰে আগবঢ়াবলৈ লৈছে। অৰ্থাৎ আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ, পিএম কিষাণ সন্মান নিধি যোজনাত অন্তৰ্ভুক্ত থকা কৃষকসকলৰ এই তিনিটা বিশেষ আপোনালোকক সুবিধা আগবাঢ়িছে। প্ৰথমটো হৈছে পিএম কিষাণ ক্ৰেডিট কাৰ্ড, পিএম কিষাণ মানধন যোজনা দ্বিতীয়টো হৈছে যিটোত আপোনালোকে পেঞ্চন লাভ কৰিব, আৰু 3 নম্বৰটো হৈছে পিএম কিষাণ আইডি কাৰ্ড। চ' এইখিনি ডিটেইলছ আপোনালোকক ভিডিঅ'টোৰ সৈতে জনাবলৈ চেষ্টা কৰিলোঁ। ভাল পালে যদি লাইক কৰক, শ্বেয়াৰ কৰি দিয়ক, যাতে আপোনাৰ লগতো বেলেগ এজনে এই কথাখিনি জানিব পাৰে। লগতে এনেকুৱা বিভিন্ন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিল। কাষত বোলা বেল আইকনটো প্ৰেছ কৰি ল'ব, আগলৈকে ন'টিফিকেশ্যনসমূহ পাই থাকিব। ঠিক আছে, আকৌ এটা বেলেগ ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে।